গুড মৰ্ণিং সকলোকে, কি খবৰ বাৰু? ভাল। আজি বনাব লৈছোঁ মই বেঙেনা ফ্ৰাই। এয়া মই বেঙেনাখিনি পাতল পাতলকৈ কাটি লৈছোঁ। এতিয়া মই দি লৈছোঁ নিমখ অকণমান। মই ইয়াতে দি লৈছোঁ এতিয়া আধা চামুচ জলকীয়া গুড়ি। এইখিনি দিয়াৰ পাছত মই মিক্স কৰি ল'ম। মিক্স কৰি লোৱাৰ পাছত এইখিনি অকণমান ঢাকি মেলি থৈ দিম। আৰু এয়া অলপ দেৰি পাছত ঢাকি মেলি আনিছোঁ। এতিয়া মই গেছতে টাৱাখন পতাৰ পাছতে তেল ঢালি লৈছিলোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই জিৰা গুটি কেইটামান দি লৈছোঁ আৰু দি লৈছোঁ এতিয়া হালধি অকণমানো। এতিয়া মই কাটি লোৱা বেঙেনাখিনি দি লৈছোঁ। এতিয়া মই প্লেট এখনতে লৈছোঁ লাল মিৰ্চ পাউডাৰ, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, আমচুৰ পাউডাৰ, ক'লা নিমখ আৰু গৰম মছলা। এই গোটেইখিনি মই দি লৈছোঁ এতিয়া। এইখিনি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি লৈছোঁ। যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।